আমার মই নাই ভিডিও বনাই আছে তাই বিহাইন্ড দা সিন মই আপোনাক দেখুৱাই আছো গুড মৰ্নিং এভৰিওয়ান কি খবৰ সকলোৰে মই মইনা স্বাগতম জনাইছো মইনাছ ব্লগ এণ্ড লাইফৰ অন্য এটা ভিডিঅলৈ আৰু চাই থাকিব ভিডিঅটো শেষলৈকে আজিও বৰষুণটো পৰিছে একে বতৰটো আজিও বেয়া যোৱাকালিৰ পৰা মানে এইকেইদিন বতৰটো এনেকুৱাই হৈ আছে আৰু এইপিনে বৰষুণ পৰিয়ে আছে অলপ অলপ এইকেইটা বৰষুণত তিতি তিতি খেলি আছে আৰু চাই থাকিব শেষলৈকে ব্লগটো এতিয়া 9:30 বাজিলে আৰু আজি ভাবিছিলোঁ বিহু বুলি কেইকপিমান ফটো উঠিম কিন্তু কি হয় বৰষুণটো পৰি আছে আবেলি সময়লৈকে চাওঁ বাৰু যদিহে বৰষুণটো কমে তেনেহ'লে ফটো উঠিম আৰু চাই থাকিব এইফালে চুনুৱে জেতুকা পিচি আছে মানে জেতুকা দি এতিয়া ফটো শ্বুট কৰিম আৰু আপোনালোকক দেখাম বাৰু অকণমান পিচিব দিছোঁ লগাম বৰষুণটো একেবাৰে কমি গ'ল অলপ অলপ ৰ'দে আহিছে আৰু এতিয়া মানে জেতুকা দি অলপমান ফটো উঠিম বাকী আবেলি সময়তহে উঠিম বিহু কাপোৰ পিন্ধি আৰু এতিয়া এনেকৈয়ে আছোঁ কাপোৰযোৰ পিন্ধি আহিলোঁ এইপিনে চুনুৱে জেতুকা পিচি আছে তাৰপিছত চাদৰ মেখেলা যে পিন্ধি আহিলোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো এক ৰেডি হৈ গ'লোঁ আৰু এয়া জেতুকা মোক দেখুৱা এই জেতুকা লগাই ল'লোঁ আছে দি ফটো ফটো দিছোঁ ফটোবোৰ চাব আপোনালোকে ইনষ্টাগ্ৰামত ওচৰলৈ মোবাইলটো ওচৰলৈ এতিয়া 3:30 বাজিলে আৰু দুপৰীয়া ভাত পানী খাই বৈ লৈ আকৌ ফটো উঠোঁ বুলি ভাবিছোঁ মানে এইবাৰ মুগাৰ সাজত উঠিম বুলি ভাবিছোঁ আৰু এইফালে খোপাও বান্ধি ল'লোঁ বাকী এতিয়া মুখখন অকণমান মেকআপ কৰিম আৰু এতিয়া মই মেকআপটো মানে কৰিবলৈ ৰেডি কৰিছোঁ কাপোৰযোৰ পিন্ধি ল'লোঁ যিহেতুকে চুলিখিনিও বান্ধি ল'লোঁ এনেকৈ চিম্পুলকৈ এটা খোপা বান্ধি লৈছোঁ আৰু এতিয়া ফটো উঠিম গো কৰিলো পুৰা বতাহ দি আছে শুনো চুনু কলা গ'ল চুনু মাত দে পুৰা বতাহ দি আছে ফটো কি হয় উঠিব পাৰিম নোৱাৰোঁ আৰু বাহিৰত আহিলে বহুত বেছি বগা বগা লাগে আমাৰ মইনাই ভিডিঅ' বনাই আছে তাৰ বিহাইণ্ড দা চিন মই আপোনাক দেখুৱাই আছো বিহুৰ কাৰণে বনাই আছে চাক আমাৰ ইয়াৰ আৰু এইজনী আমাৰ ছাগলী পোৱালি এয়া হৈছে মাক এয়া আহিছে পিতাই এভৰিৱান এতিয়া ফটো উঠিলোঁ আৰু লগতে অকণমান ভিডিঅ' কৰিলোঁ কিবা কিবি আপোনালোকে চাব পাৰিব আৰু এতিয়া ফটো উঠি ল'লোঁ মানে এইপিনে চাওক ৰ'দটো গুচিয়ে গ'ল আৰু বতৰটো ইমান ভাল নহয় ন সেইকাৰণে ফটোবিলাকো ইমান এটা ঠিক হোৱা নাই মানে ৰ'দটো ওলালেহে ফটোবোৰ বেছি ভাল হয় উঠিলোঁ তথাপিতো এডিট কৰি চৰি দিম আৰু ইনষ্টাগ্ৰামত মই ফটোবোৰ দিম চাব আপোনালোকে অসমীয়া বৰী নামে আছে তাত গৈ চাবগৈ আৰু এতিয়া এই